নমস্কাৰ বন্ধু-বান্ধৱীসকল, মোৰ ইউটিউব চেনেলৰ আজি ভিডিঅ'টোলৈ আপোনালোক সকলোকে স্বাগতম জনাইছোঁ। আৰু আজি মই আপোনালোকৰ ওচৰলৈ লৈ আহিছোঁ দুটাকৈ ৰেচিপি, আৰু ৰেচিপিকেইটা হৈছে ব্ৰেড আৰু পনীৰ, দুটা ৰেচিপি। তেতিয়াহ'লে চাব ভিডিঅ'টো। আৰু মই আজি অনলাইনৰ পৰা এটা বস্তু আনিলোঁ, আৰু কিনো আনিলোঁ মই আপোনালোকক দেখুৱাম। তেতিয়াহ'লে চাব ভিডিঅ'টো সম্পূৰ্ণকৈ, আৰু শেষত জনাবলৈ নাপাহৰিব যে আপোনালোকে কেনেকুৱা পাইছে। আৰু মোৰ ভিডিঅ'টো যদি আজি কোনোবা নতুন হয় তেতিয়াহ'লে মোৰ চেনেলটো প্লিজ ছাবস্ক্ৰাইব কৰি দিব, আৰু লগতে থকা বেল আইকনটো দবাই দিব। তেতিয়াহে মই দিয়া ভিডিঅ'সমূহৰ ন'টিফিকেশ্যনসমূহ আপোনালোকে পাব। তেতিয়াহ'লে দেৰি নকৰোঁ নহয় জানো, ভিডিঅ'টো আৰম্ভ কৰোঁ। আৰু চাওক মই কি আনিলোঁ আজি। আৰু এতিয়া আপোনালোকক মই দেখুৱাওঁ ব্ৰেড আৰু পনীৰ ৰেচিপিকেইটা। তেতিয়াহ'লে ব'লক এতিয়া বনাবলৈ যাওঁ, আৰু আপোনালোককো দেখুৱাওঁ ব্ৰেড আৰু পনীৰ দুটাকৈ ৰেচিপি একেলগে দেখুৱাম। তেতিয়াহ'লে চাব, আৰু ব'লক দেখাওঁ। এয়া পিঁয়াজ আৰু জলকীয়া, আৰু এয়া ব্ৰেড, আৰু এয়া গুড়ি কৰি লোৱা হৈছে ব্ৰেডখিনি মিক্সিত, আৰু লগতে এয়া পিঁয়াজ দি দিয়া হৈছে, আৰু এয়া কণী, এয়া একেলগে মিলাই ল'ব লাগিব। যাবলৈ ওলাইছোঁ বজাৰ, মানে ওচৰৰে কাপোৰৰ দোকান এখনলৈ। তেতিয়াহ'লে আপোনালোকক দেখুৱাম, ব'লক। বন্ধ কৰি পেলাই ভিতৰত দিয়ে নহয় ন, আমাৰ কলেজখন দেখাই দিম আকৌ। ৰাতিপুৱাৰ পৰা ইমান ধুনীয়া টাইপ সেইটো পৰিৱেশত নহয়, ৰাতিপুৱা থাকে নে কি? দিয়ক চাওক, মাছ
মাক্সিখন পিন্ধি দিয়ক আকৌ শুই এটা মাক্সিখন ধুনীয়া আমাৰ এইখন বেয়া অঁ একে একে কালাৰকেইটা বজাৰকেইটা দেখাই দিয়ক আমাৰ বেগকে চাই তেতিয়াহ'লে মোৰ ভিডিঅ'টো আজিলৈ ইমানতে সামৰোঁ আৰু আপোনালোকৰ যদি ভাল লাগিলে তেতিয়াহ'লে প্লিজ লাইকটো কৰি দিব তেতিয়াহ'লে আজিলৈ বাই বাই